বাজে তোমার শাহুৰ আছে ও চচি জোৰোণ দিব লাগে আহিছো আনন্দে আমি তোমাক চাবলৈ আনিছো সৌভাগ্য সিন্দুৰ তোমাক দিবলৈ ওলাই আহা আই দেৱ তুমি মাটিত মঙল চাই শাহু আই জোৰোণ পিন্ধাই ক্ষণ চৰি যায় ওলাই আহা আই দেৱ তুমি সমাজতে বহা আনিছো সৌভাগ্য সিন্দুৰ হিৰে পাতি লোৱা বহি আছে সমাজ পাতি যত প্ৰজাগণ বস্ত্ৰ অলংকাৰ পিন্ধা মহা শুভক্ষণ ৰাম কৃষ্ণ কৈকে আহিছে ৰাম কৃষ্ণ সুমিত্ৰা আহিছে হৰি মূৰৈ আহিছে ৰামৰে মা ৰাম কৃষ্ণ জনকৰ জীয়ৰী ৰাম কৃষ্ণ জানকী সুন্দৰী হৰি মূৰৈ জোৰোণ পিন্ধাই আজি যাওঁ মাৰাৰ অলংকাৰ ধোঁৱা কাটি কৰি হৰিহে দেউতাৰাৰ অলংকাৰ ধোঁৱা ঐ ৰাম ৰামেদি পঠাইছে সুবৰ্ণ অলংকাৰ হৰিহে মোৰে দুৱে কৰি লোৱা ঐ ৰাম ডিঙিলৈ আনিছে সোণৰ হাতে খৰি হৰিহে হাতলৈ আনিছে খাৰু ঐ ৰাম ৰিহালৈ আহিছে আগত বুটা বচা হৰিহে কাণত মীনা কৰা হেৰু ঐ ৰাম পাতৰে মেখেলা পাতৰে ৰিহা কিয় আজি আই দেউ সাজে সলালা সুগন্ধি চন্দনে ভূষিতা হৈ কিয়নো আছিলা সুন্দৰী হৈ সোণৰে আঙুঠিত পিন্ধা অতি মৰমেৰে ৰামচন্দ্ৰই দিয়া শাহুৱে আনিছে সিন্দুৰখিনি মোৰে আই বোৱাৰী লখিমী বুলি
পৰীক্ষা যায় প্ৰেমৰে বুকুতে হাই আকলুৱা অনুৰাগে দুলাতি যায় মই কইনাৰ সৰু ভণ্টি হয় এটা তাইৰ কাৰণে বহুত ডাঙৰ দিন হয় বহুত বেছি হেপী তাইৰ কাৰণে তাই সদায় ভালে থাকক মাৰ পাছতে তাই মোৰ মাৰ দৰে হয় সদায় গাইড কৰি আহিছে বহুত হিটলাৰো হয় উইচ কৰিছোঁ তাই যেন সদায় ভালে থাকক আৰু এণ্ড য়েছ ভাৰ্গৱ ভিন্দ মোৰ ফাৰ্ষ্ট ভিন্দ হয় মোৰ বাক দুটা সদায় ভালকৈ ৰাখিব বেষ্ট উইচেছ থাকিলে Hello, I'm Upasana Gogoi. Today is the best day in my life. It's 30th of November. I'm getting married with Bhargav Ranjan Bora. And he belongs from Dibrugarh and it's been 1 year. We are in a relationship. So I'm very much happy to be with him, to spend my, next life with him. And he's very supportive and he's very loving and caring. I'm really happy and blessed to God that he has chosen me to be his wife. So that's all about me. Apart from that, I will miss my parents, especially my beta ma, my elder brother and my younger sister. So I wish like তেখেতলোকে ভালকে থাকক কিবা নিডস থাকিলে বা কিবা সাপোর্ট থাকিলে I will be always with them. So that's all from my end. I will miss my parents. That's it. And I'm happy to be Bhargav's wife and Bora's family's new daughter-in-law. জিদরে ভাবা তুমি সেই দরে লিখি কাহিনী উমনি রবজন মোরা পদাত সোণালী দুটি মন ফুল হব তাত দিয়া মন দিয়া উপচাই দিয়া সাগৰৰ দৰে হিয়া দিয়া মুখ দিয়া উপচাই দিয়া সাগৰৰ দৰে হিয়া হৃদৰে ভাবা তুমি সেইদৰে লিখিম কাহিনী। মই লাচিত, মই কইনাৰ ডাঙৰ ককাই। আজি আমাৰ ভণ্টিৰ শুভ বিবাহ দিনত মই কিনো ক'ম, যদি মৰমৰ আশীৰ্বাদ তাইক যাচিছোঁ, লগতে মই জোৱাইকো যাচিছোঁ, হ'ব লগা জোৱাই। সৰুৰ পৰা তাই বাহিৰে বাহিৰে থাকিলে, এতিয়াও তাই বাহিৰে বাহিৰে যাব ওলাইছে। এই বিদায়খনত মই এটাই কথা কওঁ, তাই যাতে যুগ্ম জীৱন সফল হয়।
নাচি উঠে ৰদালি চকুৱে চকুৱে চাই ৰলে জি উঠে মৰা খুটি বুকুৱে বুকুৱে কথা হলে নাচি উঠে ৰদালি চকুৱে চকুৱে চাই ৰলে মৰি ৰব জোল মোৰে পজাত সোণালী দুটি মন ফুল হ'ব তাত দিয়া মোক দিয়া উপচাই দিয়া সাগৰৰ দৰে হিয়া দিয়া মুখ দিয়া উপচাই দিয়া সাগৰৰ দৰে হিয়া হৃদৰে ভাবা তুমি তুমি সেইদৰে লিখিম কাহিনী ৰং তুমি মৰমৰ আঁকিলো আৰাধেনো বুকুতে গান তুমি নিজানৰ জিৰাব দিয়া মোক ওঠতে ৰং তুমি মৰমৰ আঁকিলো আৰাধেনো বুকুতে গান তুমি নিজানৰ জিৰাব দিয়া মোক ওঠতে মৰি ৰব জোল মোৰে পজাত সোণালী দুটি মন ফুল হ'ব তাত দিয়া মোক দিয়া উপচাই দিয়া সাগৰৰ দৰে হিয়া দিয়া মুখ দিয়া উপচাই দিয়া সাগৰৰ দৰে হিয়া হালধি মাহেৰে আজি সৰু ভনী নোৱালেহি দেহাতি আয়তি উৰুলি মুখৰ ৰভা তৰি ওলাহে পৰিছে ভৰি ৰঙেৰে উপচা আজিৰ দিনটো আমাৰ বাবে অত্যন্ত এটা বিশেষ দিন আজিৰ দিনটো মোৰ বৰ কন্যা শুভ বিবাহ এতিয়া ক'বলৈ বেয়াই লাগিছে নাই সৰুৰ পৰা কিন্তু ডাঙৰ সৰুৰ পৰা ডাঙৰ কৰিলোঁ এজনী অতি সহজ সৰল অমায়িক এজনী ছোৱালী যিজনী ছোৱালীয়ে সদায় নিজৰ ওপৰত আত্মনিৰ্ভৰশীল হ'বৰ বাবে সদায় চেষ্টা কৰিছিলে শিক্ষাই দীক্ষাই নৃত্য গীত আদি সকলোতে এজনী পাকৈত ছোৱালী এতিয়া তাই আজি ডাঙৰ হ'ল তাইক এঘৰলৈ বিয়া দিম বিয়া দিনটোত মই দিবলৈ বিশেষ একো নাই কিন্তু একাজলি মৰম আৰু সৰ্বোচ্চ মোৰ অন্তৰৰ আশীৰ্বাদখিনি তাইকে অৰ্পণ কৰিলোঁ তাই যেন যুগ্ম জীৱন সুখী হওক ভৱিষ্যত জীৱন উজ্জ্বল কামনা কৰিলোঁ মই তাকেই ক'লোঁ তাৰপাছততো মই এতিয়া মই সৰুৰ পৰা তাক মাজনী বুলিয়ে কওঁ কিন্তু মাজনী কোৰে এখন ডাঙৰ হ'ল এতিয়া বিদায় দিবলগীয়া হৈছে তাইক সুখে শান্তিৰে থাকক যুগ্ম জীৱনটো ভাল হওক শৈশৱেৰিলি কৰবাতে পৰি
ৰজাৰো ৰাণী কইনা দৰাৰে ধেমালি নকৰ যা তই কৰিলি পঢ় বুলি ক'লে জ্বৰ উঠে ৰাতি ঠেহ ভাঙোতেই কত কি আজি মোৰ ভনীতি ৰবি গৈ গোৱাৰী আনৰে পদূলিছো কেনে বাৰু লাগিব যাম তোমাৰ গুৰিত বহি কপিবনে হিয়া তোমাৰ চকু চকু পৰি দূৰে দূৰে ৰলে জানা কেনে লাগে জানৈ মৰমৰ ৰোমান জানো জানা বুজি পাম মৰমৰ ৰোমান জানো জানা বুজি পাম মূৰতে উৰণিল ধৰো কুচতে ৰাখো দুচকু চকু থৈ প্ৰেমতে পৰো আকাশৰে তৰা তুমি মই যোন নোৱাৰে হ'বলে মোৰ তোমাতকৈ আপোন লাহেকৈ দুয়োৰে সপোনে হাঁহিব মৰমে মৰম আদৰি আনিব
দুগালত চুমাতি কোনে বাৰু মনৰে কথাতি দিওনে বাৰু দুগালত চুমাতি কইনা সাজে আহিছা মৰমেৰে মাতিছা দুচকুতে মোৰে চকু থৈ আয়তি ৰুৰুলি ৰাখিব সাক্ষী কৰি আৰু গোটেই ভকতবৃন্দক সাক্ষী কৰি মই আজি ভাৰ্গৱ ৰঞ্জন বৰাক স্বামী হিচাপে গ্ৰহণ কৰিছোঁ। দুয়োৰে সপোনে হাঁহিব মৰমে মৰমক আদৰি আনিব কোনে বাৰু মনৰে কথাতি দিওনে বাৰু দুগালত চুমাতি কোনে বাৰু মনৰে কথাতি দিওনে বাৰু দুগালত চুমাতি কইনা আমার ধুনিয়া কইনা আমার ধুনিয়া রূপে গুণে কিনো সাবা সিনেমার নায়িকা ধরাও আমার দুনিয়া ধরাও আমার দুনিয়া আগে পিছে বহু জনি কৰি থৈছে পগলা লাজৰে উৰণি টানি লোৱা আজিৰে পৰা শুনানৰ হলা ঘৰৰে শুৱনি আমাৰে লখিমী সুখী হোৱা জীৱনলৈ আজি কইনা সাজে ওলালা আনৰ ঘৰলৈ নতুন এখন ঘৰৰে লখিমী হ'ল আজি কইনা সাজে ওলালা আনৰ ঘৰলৈ নতুন এখন ঘৰৰে লখিমী হ'ল তেওঁলোকৰ শুভ মিলন হৈছে তেওঁলোকক তুমি সৰগৰ পৰা য'তে আছা আৰু পৰিপুৰুষসকলৰ কুলিন কোঠাসকলেও এই ল'ৰা ছোৱালীহালীক দৃষ্টি দি তেওঁলোকৰ যুগ্ম জীৱন